আপুনি নাভাবেনে আপোনাৰ সন্তান স্কুলৰ ক্লাছ আৰু টিউচনৰ ক্লাছৰ মাজত বেলেন্স মিলাবলৈ সক্ষম হোৱা নাই? আপুনিতো ট্ৰেফিকত ফচি ফচি টিউচনলৈ লৈ যায়, নহয় জানো? কিন্তু কেতিয়াবা সি আকৌ আপোনাক কয়, মা দেউতা মোৰচোন কনচেপ্টবিলাক ক্লিয়াৰেই হোৱা নাই, ইমানবোৰ ল'ৰা ছোৱালীৰ মাজত মই চোন একো বুজিয়ে নাপাওঁ, অংক যে নাটংক। এতিয়া আচলতে কাৰণটো কি জানেনে? সি সেলফ ষ্টাডিৰ কাৰণে সময় পোৱা নাই। আজি 20 বছৰৰ অভিজ্ঞতাৰ পৰা কৈছো, ক্লাছ 9 আৰু 10ৰ ল'ৰা ছোৱালীখিনি এই সমস্যাত জৰ্জৰিত কাৰণ তেওঁলোকৰ প্ৰপাৰ কনচেপ্ট আণ্ডাৰষ্টেণ্ডিং নহয়। तो अब करे तो करे क्या? আহকচোন EduAid লাৰ্ণিং এপৰ আমি বৈশিষ্ট্যসমূহ চাই লওঁ। EduAid লাৰ্ণিং এপত আপোনাৰ সন্তানে পাব কনচেপ্ট লাৰ্ণিং ভিডিঅ'ছ, তাৰ মানে এনিমেটেড ভিডিঅ'ছবোৰ পাব যাৰ দ্বাৰা প্ৰত্যেকটো ছাবজেক্টৰ প্ৰতি তেওঁ আকৃষ্ট হ'ব। In addition to that, তেওঁ পাব লাইভ সেশনস অকল SEBA ষ্টুডেন্টছৰ কাৰণে। তাৰ উপৰিও তেওঁ পাব আনলিমিটেড প্ৰেক্টিস 14,000 কোৱেশ্চনস। In addition to that, 24/7 ডাউট ক্লিয়াৰিং সেশন। যেতিয়াই পৰতে তেওঁৰ মনত কিবা প্ৰশ্নৰ উদ্বেগ হ'ব, সেই প্ৰশ্নটো তেওঁ ডাউট আকাৰে সুধিব পাৰিব আৰু এডুগুৰুসকলে অনতিপলমে সেই ডাউটৰ সমাধান তেওঁলৈ আগবঢ়াব। এইবিলাকতো আছেই, তাৰ উপৰিও যোৱা 10 বছৰৰ প্ৰেক্টিস কোৱেশ্চন লগতে আপোনালোকে সকলোৱে জানে যে সেবাই এক নতুন প্যাটাৰ্ন ফলো কৰিছে NEP 2020 মতে। সো সেই MCQ এছাৰশন ৰিজনিং কোৱেশ্চনস আমাৰ শিক্ষকসকলে এইখিনি প্ৰস্তুত কৰি ওলাইছে, যিবিলাকৰ দ্বাৰা আপোনালোকৰ সন্তান লাভৱান হ'ব পাৰিব। EduAid লাৰ্ণিং এপত কনচেপ্ট লাৰ্ণিঙৰ বিষয়ে আটাইতকৈ বেছি গুৰুত্ব প্ৰদান কৰা হয়, যাতে আপোনাৰ সন্তানে কোনো বস্তু মুখস্থ কৰিবলগীয়া দৰকাৰ নপৰে। প্ৰত্যেকজন অভিজ্ঞ শিক্ষকে তেওঁলোকৰ অভিজ্ঞতাৰ দ্বাৰা পুষ্ট হৈ এছাইনমেন্টছ বিলাক প্ৰস্তুত কৰিছে আৰু যাতে কোনো ল'ৰা ছোৱালীয়ে বিষয়বিলাক মুখস্থ নকৰি বিষয়টো বুজি লয় আৰু বিষয়টোৰ প্ৰতি তেওঁলোকৰ ইন্টাৰেষ্টটো বাঢ়ে। সেইখিনিতে মোৰ মনত পৰিছে যোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 5ম স্থান অধিকাৰ কৰা সুস্মিতা পোদ্দাৰৰ কথা। তাইৰ যিটো আগ্ৰহ বিষয়টোৰ প্ৰতি, আস্ক এ ডাউট ফিচাৰটো যদি কোনোবাই ইউজ কৰা বুলি কম, এই সুস্মিতা পোদ্দাৰে খুব ধুনীয়াকে এইটো ফিচাৰ ইউজ কৰিছিল। তাই প্ৰশ্নবিলাক সুধিছিল। আমি কোৱা নাই যে অকল তাই আমাৰ লগত জড়িত হোৱাৰ কাৰণে কৃতজ্ঞতা লাভ কৰিছে, কিন্তু তাইৰ আগ্ৰহে তাইক আজি এই শিখৰত লৈ গৈছে। আৰু অকল এজন সুস্মিতা পোদ্দাৰেই নহয়, যোৱা 4 বছৰৰ আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্টে আমি যে ল'ৰা ছোৱালীবিলাকক দিব খোজা কনচেপ্ট এডুকেশ্যন লাৰ্ণিঙৰ এটা ফলাফল আপোনালোকে গম পাব। সময় অমূল্য ধন, সো পলম নকৰিব। আজি আপোনালোকে EduAidৰ ফ্ৰী ট্ৰায়েল ক্লাছত যোগদান কৰক আৰু আপোনাৰ সন্তানে এটা ডিফাৰেন্স পাওক কিদৰে EduAid লাৰ্ণিং এপত শ্ৰেণীসমূহ আগবঢ়াই যায়। সো আপোনালোকক ল'ৰা ছোৱালীক ক্লাছত লগ পাম। ধন্যবাদ।